Whatsup, you lovely people. Hope sobre khobor phal. So, jehetu situation khubei bea. Sobe ghorote thakok, safe thakok. So, aji moi jabo ulaisu olop hilly area phale, cycling koribo. So, apnaloke mur logot virtually bolok. Moi apnalok mur video thore apnaloke virtually enjoy korok. Hilly area jam, cycling korim. Aru ki ki scene dekhabo paro apnalok dekham. So, saok apnaloke. আপোনালোকে ভার্চুয়ালি চাই পিনে অল্প নেচার ভাইবটো লক লাইক এতিয়া বর্তমানটো বহুত সিটুয়েশন বেয়া আমার ফেলেও বহুত সিটুয়েশন বেয়া বাট উইথ ফুল সেফটি আমি ওলাইছো আমি কারো যেনেকে গ্যাদারিং হোত যোৱা নাই আমি রোড আইও খড্ডা আমি গাঁৱৰ ৰাস্তাৰে অলপ এনেই প্ৰাকৃতিক সৌন্দৰ্য চাব গৈ আছোঁ চ' আপোনালোকেও চাই থাকক মোৰ লগতে আকাশৰ বিশালতা আৰু সেউজীয়াৰ গভীৰতাৰ মাজেৰে আমাৰ এটিক যাত্ৰা য'ত আমি মুক্ত য'ত আমাৰ প্ৰতিটো উশাহ মুক্ত য়েছ লাইফ অন ষ্টোৰেজ ইন দ্য লাইফ অফ নেচাৰ ইমান ধুনীয়া ভিউ চাওক পাহাৰে পাহাৰ চাৰিওফালে এই ভিউৰ মাজত ইমান ধুনীয়া পেইণ্টিং এটা পালোঁ মানে কোনে বনাইছে নামটো আছে চাগে ইয়াত পাহাৰৰ পাত শিলত বনাইছে দেখাই আছোঁ ভালকৈ শ্বটটো আফটাৰ ৱাচিং দ্য বিউটিফুল মাউণ্টেইনছ এণ্ড দ্য বিউটিফুল পেইণ্টিং আমি ঘৰলৈ বুলি যাবলৈ ওলালোঁ হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে লাষ্টৰ ফালে অলপ এনেই মাষ্টিক মজাক কৰল এটা ক্লিপ আছে চ' সেইটো চাই ল'ব থেংক ইউ ৰেষ্ট লাগিব নেকি চলো আমি হামলোক ৰেষ্ট লাগিমগে তো শুরু কৰতে হে মলু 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 মলু